হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে কেইটামান ইম্পৰ্টেণ্ট লিংকছ শ্বেয়াৰ কৰিম। সেই লিংককেইটা আপোনালোকৰ কামত আহিব, হেল্পফুল হ'ব। গুৱাহাটী হাইকোৰ্টৰ LDA এণ্ড কপিষ্টৰ যোনটো ৰিটেন এক্সামিনেশ্যন হ'বলগীয়া আছে 22 মে'ত, আৰু যোৱাকালি এডমিট কাৰ্ড ৰিলিজ কৰিলে গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইটত। তো সেই ৰিটেন এক্সামিনেশ্যনটোৰ কাৰণে এইকেইটা ইম্পৰ্টেণ্ট লিংকছ মই আপোনালোকক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰিম আৰু লগতে কমেণ্ট ছেকশ্যনতো সেই ইম্পৰ্টেণ্ট লিংকছকেইটা প্ৰভাইড কৰিম। তো আপোনালোকে তাতে গৈ পেলাই সেই ইম্পৰ্টেণ্ট লিংকছকেইটা ভিউ কৰি চাব পাৰিব। আৰু লগতে তাতে বহুতবিলাক ভিডিঅ'জ বনোৱা আছে, এতিয়া ধৰক কেনেকৈ পঢ়িব লাগে, কি পঢ়িব লাগে, তাতে গোটেইখিনি আছে। কাৰণ গুৱাহাটী হাইকোৰ্টৰ যোনটো প্লে'লিষ্ট ক্ৰিয়েট কৰি থৈছোঁ, সেই প্লে'লিষ্টটোত আপোনালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰো পাই যাব। তাৰপিছতে এটা ভিডিঅ' বনাইছিলোঁ মই চিলেবাছৰ ওপৰত, ঠিক আছে। তো গোটেইবিলাক বস্তু তাতে ভিডিঅ'জবিলাক পাই যাব গুৱাহাটী হাইকোৰ্ট জবছ এক্সাম বুলি যোনটো প্লে'লিষ্ট আছে। তাৰপিছত ভিডিঅ'জ অন MCQs বুলি এটা প্লে'লিষ্ট ক্ৰিয়েট কৰি থৈছোঁ, তাতে আপোনালোকে বেলেগ বেলেগ ছাবজেক্ট ৱাইজ MCQs পাই যাব। কাৰণ এই পৰীক্ষাটো মাল্টিপল চইচ কুৱেশ্যনৰ এক্সাম হয়, তো তাতে আপোনালোকে MCQsও পাই যাব। সেই MCQsৰ যোনটো প্লে'লিষ্ট আছে সেইটোৰ লিংকটো দি দিম। তাতে বহুতবিলাক ভিডিঅ'জ আছে, এটা দুটা ভিডিঅ' নহয়, গোটেইকেইটা ভিডিঅ' আপোনালোকে চাব পাৰিব ছাবজেক্ট ৱাইজ। তাৰপিছত কুৱেশ্যনছ বেংক বুলি এটা প্লে'লিষ্ট ক্ৰিয়েট কৰি থৈছোঁ, তাতো আপোনালোকে বহুতখিনি ভিডিঅ'জ পাই যাব, ঠিক আছে। তাৰপিছত ক্লাছেছ ফৰ কম্পিটিটিভ এক্সামছ বুলিও এটা আছে, তাতো মই নতুনকৈ 5টা 6টামান ক্লাছেছৰ ভিডিঅ'জ আপলোড কৰিছোঁ আসাম ৰিলেটেড, ঠিক আছে। আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছৰ প্লে'লিষ্ট এটাও আছে, তাতে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছখিনিও পাব সেইটো প্লে'লিষ্টতে। তো এইকেইটা প্লে'লিষ্ট যোনকেইটা ইম্পৰ্টেণ্ট প্লে'লিষ্ট আছে, সেই ইম্পৰ্টেণ্ট প্লে'লিষ্টকেইটাৰ ইম্পৰ্টেণ্ট লিংককেইটা মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰিম আৰু লগতে কমেণ্ট ছেকশ্যনত প্ৰভাইড কৰিম। আপোনালোকে তাতে গৈ পেলাই লিংককেইটা জাষ্ট ক্লিক কৰি দিলে আপোনালোকে তালে এখন পেজে আপোনালোকক গাইড কৰিব তালৈকে। তো সেই অপেন কৰাৰ লগে লগে সেইবোৰ আপোনালোকে প্ৰেক্টিছ কৰিব পাৰিব কুৱেশ্যনছবিলাক। তো গুৱাহাটী হাইকোৰ্টৰ এক্সামছবিলাক, এতিয়া আমি আসাম গভৰ্ণমেণ্টৰ যিকোনো এক্সামছবিলাকৰ অলমষ্ট চিলেবাছবিলাক প্ৰায়ে একেই, ঠিক আছে। আৰু লগতে গুৱাহাটী হাইকোৰ্টৰ ঠিক তেনেধৰণে অলমষ্ট চিলেবাছ একেই। আৰু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ যদি চাব যাওঁ, তো আপোনালোকে দেখিছে মই অলৰেডি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ আপলোড কৰিছোঁ, চিলেবাছৰ ওপৰত ভিডিঅ' বনাইছোঁ। তো অলমষ্ট একেই, গোটেইবিলাক মিলে, প্ৰায়ে মিলে। তো তেনেকৈ অলপ ইফাল ইফাল থাকে, কিন্তু চিলেবাছটো অলমষ্ট মোৰ অৰলেছ একেই থাকে গোটেইবিলাক এক্সামৰ। তো সেইটো কাৰণে আপোনালোকে এইখিনি ভিডিঅ'জ ফ'ল' কৰিলে বহুতখিনি হেল্প হ'ব পৰীক্ষাৰ আগত। আৰু যিসকল ছিৰিয়াছ কেণ্ডিডেটছ, তো তেওঁলোকে অভিয়াছলি আগৰ পৰাই প্ৰিপেৰেশ্যন কৰি আছে, কিন্তু এতিয়া এট দিছ মোমেণ্ট অফ টাইম যিহেতু এডমিট কাৰ্ড ওলালে, তো এতিয়া লাষ্ট 10 ডেইজ আছেগৈ আপোনালোকৰ হাতত। তো এইখিনি ভিডিঅ' চালে মানে আপোনালোকৰ বহুতখিনি হেল্প হ'ব। বাকী ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। বাকী ভিডিঅ'ত দিয়া ইম্পৰ্টেণ্ট লিংকছকেইটা আপোনালোকে চাবলৈ নাপাহৰিব আৰু লগতে ভিডিঅ' ডেছক্ৰিপশ্যনতো মই লিংককেইটা দি দিম আৰু কমেণ্ট ছেকশ্যনতো দি দিম। তো কমেণ্ট ছেকশ্যনতো গৈ পেলাই আপোনালোকে যিসকলে ভিডিঅ' ডেছক্ৰিপশ্যনটো ভালকৈ চাব নাজানে, ধৰক গম নাপায়, তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত গ'লেও এই ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনতে সেই ইম্পৰ্টেণ্ট লিংকছকেইটা পাই যাব। তো বাকী ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। মই জাষ্ট ভিডিঅ'টো বনোৱাৰ মটিভটো হ'ল যে আপোনালোকক এইখিনি লিংকছখিনি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ, চ' ডেট আপোনালোকে পৰীক্ষাৰ আগত এটলিষ্ট ভালকৈ প্ৰেক্টিছ কৰি যাব পাৰে কিছুমান কুৱেশ্যনছ। বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম IQ বুলি, সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত প্ৰভাইড কৰিম আৰু কমেণ্ট ছেকশ্যনটো প্ৰভাইড কৰিম। আপোনালোকে সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে, চ' ডেট কম্পিটিটিভ এক্সামছবিলাকৰ দিয়াৰ ক্ষেত্ৰত আৰু অলপ আপোনালোকৰ যাতে হেল্প হয়। বাকী আজিলৈ ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে। বাই, টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।